আজ বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজা বাগদেবীর বন্দনারে মুখরিত হব রাজ্যের সকল শিক্ষানুষ্ঠান সাজি কাছি উলাই আহিছে ছাত্র ছাত্রী সকল আজি আবুধাবিত প্রধানমন্ত্রী নরেন্দ্র মোদী উদ্বোধন করব এশিয়ার সর্ববৃহৎ হিন্দু মন্দির মঙ্গলবারে আবুধাবিত 65,000 দর্শকক সম্বোধন মোদীর তৃতীয়বার শাসনলৈ আহিব বলে ঘোষণা মোদী লোকসভা নির্বাচনের পূর্বে কংগ্রেসত চরম বিপর্যয় কংগ্রেস শূন্য হওয়ার পথত বরাক বিজেপিলৈ যাব কমলাক্ষদেব পুরকায়স্থ মুখ্যমন্ত্রীরে গোপন বৈঠকত মিলিত বিধায়কগী এসপ্তাহর ভিতরতে আনুষ্ঠানিক ঘোষণার সম্ভাবনা লোকসভা নির্বাচনের কাজিরঙা সমষ্টির বিজেপির প্রার্থী চূড়ান্ত কাজিরঙাত বিজেপির প্রার্থী হব কামাখ্যা প্রসাদ তাসা রজনীনা তিকিক প্রতিহত করবলে চাহ জনগোষ্ঠীয় নেতা তাসাক প্রক্ষেপ যোরহাট সমষ্টির কংগ্রেসের প্রার্থী কৃষ্ণা গগৈ কৃষক বিদ্রোহে কম্পাইছে রাজধানী দিল্লী নিশার রাজপথতে বহি প্রতিবাদ হাজার হাজার কৃষকর ট্রাক ট্রেক্টরে হারিয়ানা পঞ্জাবর পর আহিছে বিদ্রোহী কৃষক প্রতিবাদী কৃষকক রুধিবলে দিল্লীত নিরাপত্তা বেষ্টনী নমস্কার সুপ্রভাত আপনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট এয়া গুড মর্নিং 18 মই জয়ন্ত মাধব গোস্বামী আজি সরস্বতী পূজা সরস্বতী মহাভাগে বিদ্যে কমল লোচনে বিশ্বরূপে বিশালাক্ষী বিদ্যাং দেহী নমস্তুতে জয় জয় দেবী চৰাচৰ সাৰে কুশযুগ শোভিত মুক্তাহারে বীণা রঞ্জিত পুস্তক হস্তে ভগবতী ভারতী দেবী নমস্তুতে বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজার আজি এনেদরে বন্দনা চলিব সমগ্র রাজ্যজুড়ি বাগদেবীর বন্দনারে মুখরিত হব রাজ্যের সকল শিক্ষানুষ্ঠান ইতিমধ্যে বাগদেবীক পূজিবলৈ প্রস্তুতি প্রায় সম্পূর্ণ করে তোলা হয়েছে রাজ্যের প্রতিখন বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ের বিভিন্ন শিক্ষানুষ্ঠানত সরস্বতী পূজার মহা আয়োজন চলিছে সরস্বতী পূজার বাবে ইতিমধ্যে সাজি কাছি আহিছে ছাত্র ছাত্রী সকলে সরস্বতী দেবীর বন্দনারে মুখরিত হব প্রতিটি শিক্ষানুষ্ঠান আন বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানতো সরস্বতী পূজার আয়োজন করা হয়েছে সরস্বতী পূজা উপলক্ষে পুয়ারে পুরায় উৎসবমুখর পরিবেশে বিরাজ করা পরিলক্ষিত হয়েছে বিশেষক শিক্ষানুষ্ঠান সমূহত উখল মাখল পরিবেশ ছাত্র ছাত্রী সকলের মাজত বিদ্যার অধিষ্ঠাত্রী দেবীর ওসর পূজা অর্চনা আগবাব যাতে আগন্তুক শৈক্ষিক বর্ষতর ভালদরে পার হয় সুকলমে পার হয় ভাল ফলাফল লাভ করবেন পরীক্ষাত তার বাবে পূজা অর্চনা আগবাব সরস্বতী দেবীর চরণত আমি পরবর্তী সময়ত সরস্বতী পূজার বিশেষ সম্প্রচার আগবাম আইসো একটা গুরুত্বপূর্ণ খবরলৈ কৃষক বিদ্রোহর খবর দিল্লীত কৃষক বিদ্রোহর পুনের দামামা বাজিছে মঙ্গলবারের পর 15 ফেব্রুয়ারিলৈ দিল্লীত প্রতিবাদ কৃষকর দিল্লীর সকল সীমান্ত সিল করার ফলত নিশাও রাজপথত বহি প্রতিবাদ সাব্যস্ত করে বিদ্রোহী কৃষকে প্রচণ্ড ঠান্ডার মাজতে রাজপথত মুকলি আকাশের তলতে বহি প্রতিবাদ সাব্যস্ত করেছে কৃষক সকলে কৃষক বিদ্রোহক কেন্দ্র করে দিল্লীত নিরাপত্তার অভেদ্য দুর্গ আর এই নিরাপত্তার দুর্গর মাজতে রাজপথতে অবস্থান করে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে পাঞ্জাব হারিয়ানা উত্তর প্রদেশের পর হাজার হাজার প্রতিবাদী কৃষক ট্রেক্টর চলাই ট্রাক চলাই বাইক চলাই আহিছে দিল্লী অভিমুখে কিন্তু দিল্লীর প্রবেশপথ প্রতিটি প্রবেশপথতে বৃহৎ বৃহৎ বেরিকেড স্থাপন করেছে আরক্ষী দিল্লী সংযোগী প্রতিটি পথতে গজাল পুতি রাজপথত বেরিকেড দিয়ার ব্যবস্থা করা হয়েছে যাতে কোনো এজন প্রতিবাদকারীয়ে দিল্লীত প্রবেশ করব নয় এয়া চাওক রাজপথত রুটি বনাই রুটি সেকি পেটর ভোক নিবারণ করা পরিলক্ষিত হয়েছে কৃষকসকল কেইবাটাও দৃশ্য আমি দেখাইছো কালিরে পৰা ব্যাপক সমরসজ্জা আরক্ষী প্রশাসনের এই প্রতিবাদ দমন করিবর বাবে কৃষক বিদ্রোহ প্রতিরোধ করিবর বাবে এয়া ব্যাপক সমরসজ্জা দিল্লী আরক্ষীর আর তার মাজতে নিশা প্রচণ্ড শীত এই শীতর মাজত রাজপথত অবস্থান করে কৃষকসকলে রাজপথতে গ্যাস স্টোভ জ্বলাই রুটি বনাই পেটর ভোক নিবারণ করা পরিলক্ষিত হয়েছে 15 ফেব্রুয়ারিলৈ দিল্লী কপোয়ার পরিকল্পনার কৃষক বিদ্রোহর
এই উকমুকনি দেখিবলৈ পোৱা হৈছে। 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ আহ্বান জনাইছে। ইয়াৰ পূৰ্বৰ আলোচনা ব্যৰ্থ হৈছিল, কোনো এটা সমাধান সূত্ৰ নোলাল। কেইবাটাও দাবীৰ সমৰ্থনত কৃষকসকলে দিল্লী কপাবলৈ এনেদৰে অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে। আৰু এনেদৰে এতিয়া দিল্লীত পুনৰ কৃষক বিদ্ৰোহৰ দামামা বাজি উঠা পৰিলক্ষিত হৈছে। নিৰ্বাচনৰ আগে আগে দিল্লী কপাবলৈ সাজু হৈছে বিদ্ৰোহী কৃষক। 13-15 ফেব্ৰুৱাৰীলৈ দিল্লীত দেশৰ কৃষকে আয়োজন কৰিছে এই মহা সমাৱেশৰ। ন্যূনতম সমৰ্থিত মূল্য আৰু আন কেইবাটাও দাবীক লৈ কেন্দ্ৰীয় চৰকাৰৰ সৈতে হোৱা আলোচনা বিফল হোৱাৰ পিছতেই দিল্লী চলো অভিযান আৰম্ভ কৰিছে বিদ্ৰোহী কৃষকে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কপাইছে কৃষক বিদ্ৰোহে। মূলতঃ পঞ্জাব, হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ কৃষকৰ 2 শতাধিক সংগঠনৰ হাজাৰ হাজাৰ কৃষকে ভিৰ কৰিছে দিল্লী সীমান্তত। দিল্লী চলো কাৰ্যসূচীৰ পূৰ্বে সোমবাৰে অৰ্থাৎ 12 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে বিদ্ৰোহী কৃষক নেতৃত্বই কৰা আলোচনাত নোলাল কোনো সমাধান সূত্ৰ। আলোচনাত ন্যূনতম সমৰ্থন মূল্য সম্পৰ্কে কোনো নিশ্চিতি লাভ নকৰিলে বিদ্ৰোহী কৃষকসকলে, আৰু তাৰ পিছতে পূৰ্বে ঘোষণা কৰা মৰ্মেই দিল্লী কপাবলৈ আগবাঢ়িছে প্ৰতিবাদী কৃষক। 13 ফেব্ৰুৱাৰীত দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে। প্ৰতিবাদী কৃষকক ৰুধিবলৈ দিল্লীত যুদ্ধ সদৃশ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। কোনোপধ্যেই যাতে বিদ্ৰোহী কৃষকে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে বহু স্থানত পথৰ ওপৰত লোহাৰ জং আৰু গজাল পুতি পথ অৱৰোধ কৰাৰ চেষ্টা চলোৱা হৈছে। পথ ৰুদ্ধ কৰাৰ চেষ্টা চলোৱা হৈছে। কাঁইটীয়া তাঁৰৰ বেৰেৰে প্ৰৱেশ পথ বন্ধ কৰা হৈছে। শাৰী শাৰীকৈ কংক্ৰিটৰ শ্লেব স্থাপন কৰা হৈছে। সুউচ্চ বেৰিকেড স্থাপন কৰা হৈছে। দিল্লীৰ সকলো প্ৰৱেশ পথ চিল কৰি দিয়া হৈছে। 9টা মেট্ৰ' ষ্টেচনৰ গেট বন্ধ কৰি দিয়া হৈছে। সমগ্ৰ দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰা হৈছে। ইতিমধ্যে পঞ্জাব, হাৰিয়ানাৰ ভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি কৃষকসকলক দিল্লী অভিমুখী যাত্ৰাত বাধা দিয়া হৈছে, যাৰ ফলত ক্ৰমে উত্তপ্ত হৈ উঠিছে পঞ্জাব, হাৰিয়ানা, দিল্লী সীমান্ত। দিল্লীত কৃষক বিদ্ৰোহৰ বাবে নিশা তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে। দিল্লীৰ সকলো সীমান্ত চিল কৰাৰ বাবে ৰাজপথত তীব্ৰ যান জঁট। এক প্ৰকাৰ দিল্লীৰ ৰাজপথত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। জনজীৱন বিপৰ্যস্ত কৰি তুলিছে যান জঁটে। এয়া নিশাৰ দিল্লীৰ যান জঁটৰ দৃশ্য আমি দেখুৱাইছোঁ। এয়া নিশাৰ ভাগৰ দৃশ্য। কালি পুৱাৰে পৰা একেই পৰিৱেশ ৰাজপথসমূহত দেখিবলৈ পোৱা হৈছে। প্ৰতিটো পথতে একেই পৰিৱেশ। চৰম হাৰাশাস্তি ভোগ কৰিবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাইজে। আৰক্ষীৰ বৃহৎ বেৰিকেড যাতে কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে, সীমান্ত চিল কৰি দিয়া হৈছে। প্ৰৱেশ পথসমূহ চিল কৰি দিয়া হৈছে। দিল্লী সংযোগী প্ৰতিটো পথ বন্ধ কৰি দিয়া হৈছে, আৰু যাৰ পৰিণতিত এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি সৰ্বসাধাৰণ ৰাইজে। ইফালে দিল্লীৰ 2টা সীমান্ততেই সৃষ্টি হৈছে যুদ্ধ সদৃশ পৰিৱেশৰ। দিল্লী সীমান্তত বাহৰ পাতিছে হাজাৰ হাজাৰ কৃষকে। আৰক্ষীৰ বেৰিকেড ভাঙি আগবঢ়াৰ চেষ্টা কৰিছে প্ৰতিবাদী কৃষকে। শম্ভু সীমান্তত কৃষকে শিলাবৰ্ষণ কৰি আক্ৰমণ কৰিছে নিৰাপত্তাৰক্ষীক। একে সময়তেই কন্দুৱা গেছ নিক্ষেপ কৰি প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে আৰক্ষীয়ে। আৰক্ষী নিৰাপত্তাৰক্ষীৰে সংঘৰ্ষত লিপ্ত হৈছে প্ৰতিবাদী কৃষক। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ড্ৰোনেৰে সীমান্ত পৰ্যবেক্ষণ কৰিছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে। ইতিমধ্যে বহুকেইগৰাকী প্ৰতিবাদকাৰীক আটক কৰা হৈছে। ইয়াত যুদ্ধ সদৃশ পৰিস্থিতি। এয়া চাওক, বীৰদ্বীপ বাট নোপোৱা পৰিৱেশ। হাজাৰ হাজাৰ কৃষক সমবেত হৈছে। দিল্লী কপোৱাৰ উদ্দেশ্যে পঞ্জাব, হাৰিয়ানা, উত্তৰ প্ৰদেশৰ পৰা অহা এই কৃষকসকল এনেদৰে ইয়াত গোট খোৱা পৰিলক্ষিত হৈছে। তেওঁলোকক আগবাঢ়িবলৈ দিয়া হোৱা নাই, আৰু তাৰে প্ৰতিবাদত প্ৰতিবাদী শ্লোগানেৰে কপাই তুলিছে সীমান্ত পথ। 2টা সীমান্তত এক উত্তেজনাপূৰ্ণ যুদ্ধ সদৃশ পৰিস্থিতি এতিয়াও অব্যাহত আছে। अगर हमारी ये डिमांड हमारे साथ बातचीत करने का क्या उद्देश्य बनता है, जब तक जो बातें कही हैं, देखिए ये कह दें, वो कह रहे हैं, मंत्री जी भी कह रहे हैं, कल मैंने सुनी उनकी बात, वो कह रहे हैं हमने इनकी बहुत सारी बातें मान ली गई हैं, एक भी मांग नहीं मानी। पहले आंदोलन के अंदर मानी जा चुकी थी जो बातें, और उन्हीं के ऊपर दोबारा उनको लागू करने का जब इन्होंने प्रयास किया तो उनको आज फिर उन्होंने ये वायदा कर लिया कि ये हम आपकी मांग लेते हैं।
मैं ये कहता हूं कि जो मुद्दे नहीं जब तक खत्म होंगे तब तक आंदोलन नहीं रुक सकता, तो जब तक आंदोलन नहीं रुकेगा तो आंदोलन के दौरान ऐसे समस्याएं खड़ी होती रहेंगी। तो मेरा मतलब कहने का ये है कि अगर इतना बड़ा लोकतंत्र की बात करती है हमारी सरकार तो ये आज उनको दिखना चाहिए कि यहाँ पे जब किसान जिन्होंने पूरे देश को अनाज खिलाने का काम किया है और जो हमारी सरकार अदर स्टेट कंट्रियों से मांगने के लिए जाया करती थी कभी, उनको सेल्फ डिपेंडेंट किया किसानों ने, इतनी मेहनत की और आज वो किसान देश के राजधानी में जाना चाह रहे थे और उनके ऊपर ये इस तरीके का हमला करना। और मैं ये कहना चाहता हूँ जिस तरीके का हमला किया, हमारे लगभग 60 के करीब नौजवान घायल कर दिए गए हैं आज के इस घटनाक्रम में और उन्होंने पूरा जबर का मुकाबला सब्र से किया है, वो समझदार बन चुके हैं कि हमने आंदोलन जीतना है। सरकार इस आंदोलन को हराने के लिए उनको अग्रेसिव करने का प्रयास कर रही है। भारत के इतिहास में, भारतीय राजनीति में ये ब्लैक डे है, काला दिवस है, जब देश के किसान और खेत मजदूर के ऊपर इस तरह से हमला किया जा रहा है। अभी हंजू गैस इस्तेमाल हुआ तो हम इस जलन में सुबह से 7 घंटे से खड़े हैं। मैंने लांगोवाल साहब को देखा, अगली जीप में थे, लगभग उस जीप का शीशा फोड़ा गया, ट्रैक्टरों के बीच गोली मारी गई। अरे हमारा लीडर वहां लगातार खड़ा रहा, हमारी पूरा जितनी भी सुबह लीडरशिप है दोनों फोरमों की वो मोर्चे के बीच है और बीच रहेगी। यहाँ लाखों का इकट्ठा, हम स्पीकर लगा रहे हैं, स्पीकर लगा के हम कहेंगे कि जो हम लोग को शाम में अब उधर इधर सीज फायर करना चाहिए अभी बात करेंगे और सुबह फिर अपना कार्यक्रम आगे चलाएंगे। एक बात रहेगी, मैं पंजाब सरकार को कहूंगा वो एम्बुलेंस का यहाँ प्रबंध करें जिस तरह से जख्मी हो रहे हैं। गिनती है कितने अधिकारी का, मतलब कितने जख्मी हैं आपके लोग? देखिए हंड्रेड्स ऑफ किसान नौजवान सब जख्मी हैं और 2-3 तो ज्यादा गंभीर है। एक हमारा लीडर है जिसके जो गिर पड़ा उसके मुंह फट गया है और 1-2 लीडर ज्यादा चोट। পৰৱৰ্তী খবৰ, পশ্চিমবংগৰ কলাইকুণ্ডাত বায়ুসেনাৰ বিমান দুৰ্ঘটনা। প্ৰশিক্ষণৰ সময়ত দুৰ্ঘটনাত পতিত হ'ল বিমানখন। কথম্পি প্ৰাণ ৰক্ষা পৰে 2 পাইলটৰ। প্ৰশিক্ষণত ব্যৱহৃত বিমান দুৰ্ঘটনাগ্ৰস্ত হয়। দুৰ্ঘটনাৰ কাৰণ বিচাৰি বায়ুসেনাই আৰম্ভ কৰিছে তদন্ত। বিমান ভূপতিত হোৱাৰ পিছতো ক্ষয় ক্ষতি নহ'ল কাৰো সম্পত্তিৰ। আমি দেখুৱাইছোঁ ভগ্নাৱশেষ, ধ্বংসস্তূপত পৰিণত হোৱা বিমানৰ ধ্বংসাৱশেষ। এয়া পশ্চিমবংগৰ কলাইকুণ্ডাত বিমান ভূপতিত হল। প্ৰশিক্ষণৰ সময়ত দুৰ্ঘটনাত পতিত হয় বিমানখন। কথম্পি প্ৰাণ ৰক্ষা পৰে 2 পাইলটৰ। প্ৰশিক্ষণত ব্যৱহৃত বিমানখন দুৰ্ঘটনাত পতিত হয়। দুৰ্ঘটনাৰ কাৰণ বিচাৰি বায়ুসেনাই আৰম্ভ কৰিছে তদন্ত। দুদিনীয়া ভ্ৰমণসূচীৰে আৰৱত আছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আবু ধাবিতো নিৰ্বাচনৰ ৰণসিঙা বজালে প্ৰধানমন্ত্ৰী মোদীয়ে। আবু ধাবিত 65,000 দৰ্শকক সম্বোধন কৰি তৃতীয়বাৰ শাসনলৈ আহিব বুলি ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিজৰ তৃতীয় কাৰ্যকালতে ভাৰতক বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতিৰূপে গঢ়ি তুলিব বুলি ঘোষণা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজি মোদীয়ে উদ্বোধন কৰিব এছিয়াৰ সৰ্ববৃহৎ হিন্দু মন্দিৰ। আবু ধাবিৰ জায়েদ স্পৰ্টছ চিটি ষ্টেডিয়ামত বিশাল জনসভাক সম্বোধন কৰে মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিদেশৰ কোনো সভাত পূৰ্বে গোট খোৱা নাছিল এনে বিশাল সমাৱেশ। 700 শিল্পীয়ে জায়েদ স্পৰ্টছ চিটি ষ্টেডিয়ামত পৰিৱেশন কৰে বিচিত্ৰ সাংস্কৃতিক কাৰ্যসূচী। মধ্যপ্ৰাচ্যৰ 150 সংগঠনৰ নেতৃত্বত আবু ধাবিত আয়োজন হয় এই বিশেষ অনুষ্ঠানৰ। भारत दुनिया की 11वें नंबर की इकोनॉमी से 5वें नंबर की इकोनॉमी बन गया है और आप जानते हैं
मुझे हर भारतीय के सामर्थ्य पर कितना ज्यादा भरोसा है, इसी भरोसे के दम पर मोदी ने एक गारंटी भी दी है। मोदी की गारंटी आप जानते हैं, मोदी ने अपने तीसरे टर्म में भारत को तीसरे नंबर की इकोनॉमी बनाने की गारंटी दी है। और मोदी की गारंटी यानी गारंटी पूरा होने की गारंटी। অসমীয়া ভাষাৰ গীতেৰেও আবুধাবিত প্ৰধানমন্ত্ৰীক স্বাগতম জনালে ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী আদৰণীয় শ্ৰী নৰেন্দ্ৰ মোদী শীৰ্ষক গীত অসমীয়াত গালে উৎসাহী জনতাই। ইউপিআইক কৰো সংযুক্ত আৰব আমিৰ শ্বাহীৰ ৰাষ্ট্ৰপতি মহম্মদ বিন জায়েদৰ উপস্থিতিত ইউ পি আই ৰূপে সেৱা মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু এই সেৱা মুকলি কৰিয়ে প্ৰধানমন্ত্ৰীয়ে ক'লে ইউ এ ই মে ইউ পি আই কৰো। ইউনাইটেড আৰব এমিৰেটছৰ ৰাষ্ট্ৰপতি মহম্মদ বিন জায়েদৰ উপস্থিতিত ইউ পি আই ৰূপে সেৱা মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আবুধাবিত উপস্থিত হোৱা মাত্ৰকে হোটেলত একাংশ প্ৰৱাসী ভাৰতীয়ৰ সৈতে আলোচনাত মিলিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। एक मंदिर का प्रस्ताव रखा तो वो तुरंत एक पल भी गंवाए बिना उन्होंने हाँ कह दिया। और उन्होंने यहां तक कह दिया, जिस जमीन पे तुम लकीर खींच लोगे वो मैं दे दूंगा। और अब अबू धाबी में ये भव्य दिव्य मंदिर के लोकार्पण का ऐतिहासिक समय आ गया। इस ऐतिहासिक स्टेडियम में हर धड़कन कह रही है भारत यूएई दोस्ती जिंदाबाद, हर सांस कह रही है भारत यूएई दोस्ती जिंदाबाद, हर आवाज कह रही है भारत यूएई की दोस्ती जितनी जमीन पर मजबूत है उतना ही उसका परचम अंतरिक्ष में भी लहरा रहा। आज 21वीं सदी के इस तीसरे दशक में भारत और यूएई का रिश्ता एक अभूतपूर्व ऊंचाई पर पहुंच रहा है। हम एक दूसरे की प्रोग्रेस में पार्टनर है। हमारा रिश्ता टैलेंट का है, इनोवेशन का है, कल्चर का है। बीते समय में हमने हर दिशा में अपने संबंधों को नई ऊर्जा दी। हम दोनों देश साथ मिलकर चले हैं, साथ मिलकर आगे बढ़े।
आज यूएई भारत का तीसरा बड़ा ट्रेड पार्टनर है। आज यूएई सातवां बड़ा इन्वेस्टर है। हम दोनों देश ईज ऑफ लिविंग और ईज ऑफ डूइंग बिजनेस दोनों में बहुत अधिक सहयोग कर रहे हैं। आज भी हमारे बीच जो समझौते हुए हैं वो इसी कमिटमेंट को आगे बढ़ा रहे हैं। हम अपने फाइनेंशियल सिस्टम को इंटीग्रेट कर रहे हैं। टेक्नोलॉजी और इनोवेशन के क्षेत्र में भी भारत और यूएई की पार्टनरशिप लगातार मजबूत हो रही है। साथियों, कम्युनिटी और कल्चर के संबंधों के मामले में तो भारत यूएई ने जो हासिल किया है वो दुनिया के लिए एक मॉडल है। भाषाओं के स्तर पर दोनों देशों में कितनी नजदीकी है ये भी मैं अपने अमीरात के साथियों को जरूर बताना चाहता हूं। मैं अरबी में कुछ वाक्य बोलने का प्रयास कर रहा हूं। अल हिंद बल इमारात बी कलम अल जमान बल किताब अदनिया नकुत्व हिसाब ली मुस्तकलब अब्दल व सदा का बीना। अल हिंद बल इमारत हिया सर्वतना अल मुस्तरा का फिल हकीका नहनु फी बदैया साईद अली मुस्त कबल जईदा। मैंने अरबी में बोलने की कोशिश की है। राज्य राजनीतिर गरम खबर। लोकसभा निर्वाचन पूर्वे कांग्रेस चरम विपर्जय। बीजेपी जाब कमलाक्ष देव पुरकायस्थ। কংগ্রেস ক্ষুণ্ণ হওয়ার পথত বরাক। মুখ্যমন্ত্রীর গোপন বৈঠকত মিলিত হয়েছে কমলাক্ষ দেব পুরকায়স্থ। আগন্তুক এক সপ্তাহের ভিতরতে আনুষ্ঠানিক ঘোষণার সম্ভাবনা। নিউজ এইটিনক জানালে ফোনযোগে কমলাক্ষ দেব পুরকায়স্থ। কমলাক্ষর বিরুদ্ধে আছে বাগিচা ক্রয়, এমএলএ পুঁজির ধনের গোচর, গোচরের মুক্তি, করিমগঞ্জ লোকসভার টিকটর আশাত বিজেপি গমন, কমলাক্ষ দেব পুরকায়স্থ। এয়া কংগ্রেসত মুখ্যম আঘাত। লোকসভা নির্বাচনের পূর্বে পুনের আন এক বিপর্যয়ের সম্মুখীন, বিশেষ বরাক কংগ্রেস। বরাক কংগ্রেসের মুখ্যম আঘাত আর ইয়ারে এটা কংগ্রেস ক্ষুণ্ণ হওয়ার পথত বরাক। এক সপ্তাহের ভিতরতে আনুষ্ঠানিক ঘোষণা করব বলেও নিউজ এইটিনক ফোনযোগে জানাইছে বিধায়কগুলো। মুখ্যমন্ত্রীর সঙ্গে ইতিমধ্যে গোপন বৈঠকত মিলিত হয়েছে পুরকায়স্থ। আগন্তুক এক সপ্তাহের ভিতরতে লওয়া হব আনুষ্ঠানিক সিদ্ধান্ত, করব আনুষ্ঠানিক ঘোষণা। উল্লেখযোগ্য যে কমলাক্ষ পুরকায়স্থর বিরুদ্ধে আছে বাগিচা ক্রয়, এমএলএ পুঁজির ধনের গোচর। ইতিমধ্যে কেবাবারও জেরার সম্মুখীন হয়েছে বিধায়কগুলো। গোচরের মুক্তি পাবর সমান্তরালক করিমগঞ্জ লোকসভার টিকটর আশাত বিজেপি যাব কমলাক্ষ দেব পুরকায়স্থ। আমি খবরধার অব্যাহত রাখিম। গুড মর্নিং এইটিনত সময় হয়েছে একটা বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। সতম ন্যায়ালয়ে শুনানি ব
বিজেপির গাঁও চলো অভিযানের অংশ হিসাবে টিংখাং সমষ্টির 120 নম্বর দিরৈ চাহ বাগিচাত নিশা কটালে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে। প্রধানমন্ত্রী আবাস যোজনা, গ্রামীণ, উজ্জ্বলার দরে কল্যাণমূলক আসনির হিতাধিকারীসকলের ঘরত সাক্ষাৎ আর বার্তালাপ করে সর্বানন্দ সোণোৱালে। সোণোৱালে সর্দার, চকীদার, জ্যেষ্ঠ নাগরিককে ধরে সমাজের বিভিন্ন শ্রেণীর লোকের সুতরাং মত বিনিময় করে আর সাফাই অভিযানতো অংশগ্রহণ করে। ভাল লাগিছে আৰু দেৰ চাহ বাগিচাৰ এই মাজলাইনৰ সমাজখন ইমান সুন্দৰ, তেখেতসকলে ইমান মৰমেৰে আমাক আদৰিছে। মই কৃতজ্ঞতা চিনস্বৰূপে মই এটাই কথা কওঁ, তেখেতসকলৰ যিটো মহান মানৱীয় যিটো দৃষ্টিভংগী ইয়াক মই শলাগ লৈছোঁ। আৰু এই লাইনত মই এটা কথা দেখিলোঁ যে ৰাইজে ইমান পৰিষ্কাৰকৈ লাইনটো রাখিছে আর এইখন সমাজে নিজের পুত্রকন্যাক শিক্ষার প্রতি ধাউতি বৃদ্ধি করেছে আর শৃঙ্খলাবদ্ধভাবে জীবন গড় দিয়ার নিমিত্তে উৎসাহিত করেছে আর খেলা ধেলার প্রতিও মাতৃপিতৃসকলে পুত্রকন্যাক উদগনি দিছে। গতি এই গোটেই দৃশ্যটো দেখি মোৰ খুব ভাল লাগিল আর ইয়াত যিকেইটা সরকারি আসনি প্রকল্প কাম হয়েছে বড় উন্নত মানদণ্ডৰ হৈছে। ইয়াৰ স্থানীয় বিধায়ক, অতি জনপ্রিয় বিধায়ক, বর্তমান অসম সরকার কেবিনেট মন্ত্রী বিমল বৰা ডাঙৰীয়াকো ৰাইজে বহুত ভাল পায় আৰু তেখেতৰ ওপৰত অগাধ বিশ্বাস আছে। গতি দেশৰ মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰীয়াৰ নেতৃত্বত যোৱা 10 বছৰে যিমানখিনি সকলো শ্রেণীর ৰাইজৰ বাবে আঁচনি লোৱা হল, এই আঁচনিবিলাক তৃণমূল পর্যায়ত উন্নত মানদণ্ডৰ ইয়াৰ ৰূপায়ণ হোৱাৰ বাবে আজি সকলো ৰাইজে ইয়াৰ পৰা সুফল পাইছে। চাহ শ্ৰমিক ৰাইজে আজি যেনেধৰণে উন্নয়নৰ দিশত দৃঢ়তাৰে আগুৱাই গৈছে আত্মবিশ্বাসেৰে, ইয়াত মই কেইবাগৰাকী ছাত্ৰ ছাত্ৰী পালোঁ যিসকলে এ পি এছ চিৰ কাৰণে তেখেতসকলে অধ্যয়ন কৰি আছে বোলে প্ৰস্তুতি চলাই আছে। মানে এইটো এটা অত্যন্ত মানে উৎসাহৰ কথা, কাৰণ তেখেতসকলে আজি উচ্চ শিক্ষাৰে শিক্ষিত হৈ মানে এজন শ্ৰমিকে নিজৰ পুত্ৰকন্যাক কিমান কষ্ট কৰি পেলাই উচ্চ শিক্ষাৰে শিক্ষিত কৰি পেলাই আজি তেনেধৰণে সরকারি বিষয়ার বাবর বাবে তেখেতসকলে প্রতিযোগিতার যেবিলাক পরীক্ষা সেই পরীক্ষাত অবতীর্ণ করাই সফলতা অর্জন করার বাবে যে তেনেধৰণে মাতৃপিতৃয়ে উৎসাহিত করেছে, সহযোগিতা আগবাইছে, এই কথাবিলাকে প্রমাণ করেছে যে এই গোটেই সমাজখনত মানুহৰ মাজত এটা ইতিবাচক শক্তিশালী দৃষ্টিভঙ্গী গড় লৈ উঠিছে। আর কংগ্রেসের দিনত এই সমাজবিলাকক ইমান যোগ্যতা সম্পন্ন, ইমান শক্তিশালী সমাজক তেখেতসকলে যেনেধৰণে অবহেলা করলে, 60 বছৰ কংগ্রেসৰ কার্যকালত চাহ শ্রমিক রাইজক কেবল ভোটৰ স্বার্থত ব্যবহার করা হৈছিল। তেখেতসকলৰ সামাজিক সমস্যা, অর্থনৈতিক সমস্যা, শৈক্ষিক সমস্যা, জীৱনৰ বিভিন্ন সমস্যাবিলাক, মৌলিক সমস্যাবিলাকৰ কথা কংগ্রেস সরকারে 60 বছৰ চিন্তা নকৰিলে। কিন্তু মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰীয়াই তেখেতৰ 10 বছৰীয়া কার্যকালত সবকা সাথ সবকা বিকাশ নীতিৰে ভারতবর্ষের প্রতিটি শ্রেণী, প্রতিটি অঞ্চলের রাইজক সবলীকরণ করার বাবে যাক আসনি হাতত তোলে আর ইয়ার ফলত আজি প্রতিখন সমাজ শক্তিশালী হয়েছে। নিশার গুয়াহাটি মহানগরীত ভয়ঙ্কর পথ দুর্ঘটনা, দিশপুর সুপার মার্কেটত বাইক দুর্ঘটনাগ্রস্ত। এই দুর্ঘটনাত পতিত হয় দুই সুরাপায়ী যুবক যুবতী, সংকটজনক অবস্থা দুয়োকে জিএনআরসি হাসপাতালত ভর্তি করা হয়েছে। এই দুর্ঘটনাত আহত অভিজিৎ শইকীয়া আর পুষ্পাঞ্জলি ডেকা নামর যুবক যুবতী সুরাপায়ী অবস্থাত বাহন চলাইছিল, বাইক চলাইছিল। দুর্ঘটনাত পতিত হয় যুবক যুবতী। নিশার মহানগরীত সংঘটিত হয় এই ভয়ানক পথ দুর্ঘটনা। দিশপুর সুপার মার্কেটত সংঘটিত হওয়া এই দুর্ঘটনাত গুরুতরভাবে আঘাতপ্রাপ্ত হয় যুবক যুবতী আর দুয়োকে সংকটজনক অবস্থাত জিএনআরসি হাসপাতালত ভর্তি করা হয়েছে। আহত যুবক যুবতীর দ্বয় হয়েছে অভিজিৎ শইকীয়া আর পুষ্পাঞ্জলি ডেকা। আমি মোটামুটি 20-25 জন মানুষ লোক মতে ছোৱালীজনী চিনি নাপায়, এনেকুৱা আৰু, ই চিনি নাপায়। তাক কৈ আছিলোঁ, সুধি আছিলোঁ, মই ঘৰত ফোন কৰি দিওঁ, ই নাজানে বুলি কৈছোঁ।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।